নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আজি ইফালে আমাৰ কঠীয়া তুলিছে এয়া পোৱালিকেইটা আহিছে কঠীয়া তুলিবৰ কাৰণে আপোনালোককো দেখুৱালোঁ বাৰীত আজিকালি অকলে যাব ভয়ে লাগে নহয় সেই এদিন যিহে হৈছিলে মোৰ লগত ঘটনা মানে বাৰীত মই ফুৰি আছিলোঁ আৰু ইফালে সিফালে সাপ এটা আহি মেলি গাতেই দিলে নহয় জাপ সেই ভয়ৰ পৰাই মই এতিয়াৰ পৰা অকলে অকলে বাৰীত নাযাওঁ আৰু এতিয়া চবেই মানে ভিৰ হৈ আছে সেইকাৰণে গৈছোঁ আৰু বাৰীত চবে থকাৰ কাৰণে নহ'লে মই অকলে আজিকালি নাযাওঁ আগতে ৰাতিপুৱাই হওক গধূলিয়ে হওক দুপৰীয়াই হওক বাৰীতে সেনেকৈ ঘূৰি ফুৰিছিলোঁ আৰু ইফালে সিফালে যাওঁ কিবা কিবি পুলিচ ৰোৱা এতিয়া ভয়তে পুলিচলৈ ৰোৱা হোৱা নাই বাৰীত যোৱাই নাই ভাগ ভাগ্য মানে ভাল আছিল আৰু সেইদিনা একো নহ'ল মানে সেনেকৈ জোকাৰি দিলোঁ পৰিকল তলত আৰু এইফালে পোৱালিকেইটাক মই জোকাইছোঁ মানে স্কুল নাযাওঁ নেকি বুলিয়া মোক নেযালে মানে ঘৰৰ পৰা খেদা দিব বুলি কৈছে আৰু আপোনালোকক নাভাবিব যে স্কুল নেযাই মেলি এনেকৈ কৰি ফুৰিছে বুলি সিহঁতে গৰম বন্ধ ন এইকেইদিন নিজৰ হাত খৰচটো উলিয়াই লৈছে মানে এনেই থকাতকৈ অ পাম কিজানি এতিয়া পাইছ নাই হয়খন নীলা হয় ৰাজকোটালে ইয়াৰ নহয় বেলেগত মোৱা প্ৰতি হয় এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহ আৰু ময়ো সিহঁতৰ লগত কেইমুঠিমান কঠীয়া তোলো বুলি ওলাইছো আৰু মোক নাজানে বুলি সিহঁতে মানে শিকাইছে আৰু এনেকৈ তুলিব লাগে তেনেকৈ তুলিব লাগে মই অৱশ্যে তুলিবলৈ জানো আগতে তুলিছিলোঁ পূৰা মাজতে দুবছৰমান তোলা হোৱা নাছিলে বাৰু দেই কিন্তু দুবছৰমানহে তোলা দুবাৰ মান দুবছৰ নে এবছৰ এবছৰ নেকি মাজতে এবছৰ তোলা নহ'ল আৰু বাকী সৰুতে তুলিছিলোঁ পূৰা কঠীয়া কঠীয়া তোলোঁ ৰোৱাও ধান দাওঁ কিন্তু এতিয়া অকণমান এলাহটো অলপ বেছি হৈছে আৰু

আৰু মই সৰুৰে পৰা ধান ৰোৱা ৰুওঁ মানে গৰমৰ বন্ধটো জানেই টিউশ্যন টিউশ্যন দিয়াই থৈ দিয়ে টিউশ্যনৰ পৰা গৈ মেলি আকৌ মানে ৰুবলৈ যাওঁ আৰু কেতিয়াবা চাহ বনাই লৈ যাওঁ কেতিয়াবা চাহ নবনাও নবনাই কেনে হ'লেও মানে আৰু এনেকৈ টিউশ্যন কৰি মেলি হ'লেও মানে ৰুবলৈ যাওঁ আৰু হেঁপাহ মানে সিহঁতে মানে মানুহ চানুহ চোৱা নাই যোন যোনফালে মাৰি দিছে যে কঠীয়াখিনি মোৰ গাতে পৰিছেহি মই কৈছো দেখা নাই বগা স্পৰ্টিং হয় লেতেৰা লাগিব সিহঁতে কৈছে ধুই লবি

বুজিছো ইয়াততো আমাৰ গছে নহয় গম পালো তাৰমানে তই নাজানি যদি ছোৱালী নিচিনা ত ছোৱালীৰ নিচিনা ৰুব নেজানে সেইকাৰণে এইফালে কঠীয়া তুলি মেলি শেষ হল পোৱালি কেইটাকো বিদায় দি মেলি কঠীয়া বাৰীৰ পৰা ওলাই আহিছো মানে আৰু আপোনালোকৰ ৰুব হৈছেনে আমাৰ কিন্তু ৰুব হৈছে কিন্তু ভিডিঅ'টো মানে অলপমান দেৰিকৈহে পাব আৰু এইফালে নেটৱৰ্ক প্ৰব্লেম ৰিচাৰ্জো নাই মোৰ বেলেগ এখন চিমহে ৰিচাৰ্জ ভৰাই থৈছোঁ সেই চিমখনত আকৌ নেটৱৰ্ক নাপায় আৰু এয়া দুপৰীয়া চবজি বনালোঁ মই বনালোঁ মায়ে কঠিয়াতলিত আছিলে বাবে আৰু এয়া মচন্দৰী কেইবোামান ছিঙি লৈছোঁ পাতত দি খাম বুলি মাছত মচন্দৰীয়া আকৌ পাতত দি খালে পেটৰ কাৰণে বহুত ভাল আৰু এয়া ভাত হৈ গ'ল চব্জি বনাইছিলোঁ ৰঙালাওৰ বাকলি চয়াবিন বেঙেনা আৰু ডাংবাদি কেইডালমান আছিলে ডাংবাদি কেইডালমানত দি দিলোঁ আৰু মই যে বেঙেনা বনালে মানে ঠাৰিখিনিও দি দিওঁ মানে আগত মায়ে বেঙেনা চব্জি বনালে মানে ঠাৰি দি দিয়ে তেতিয়াৰ পৰাই আৰু মোৰ অভ্যাসত পৰিণত হ'ল মই বেঙেনা বনালে মানে ঠাৰি দিমেই আৰু মায়ে বনালেও ধি দি দিব দিওঁ আৰু মোৰ খাই ভাল লাগে আপোনালোকে খাই পাইছেনে নাই পোৱা নাজানো কিন্তু মই বেঙেনা বনালে প্ৰায় দিয়ে লওঁ ঠাৰি কেটুকুৱা আৰু মোৰ ভাগত পৰিবই লাগিব ঠাৰি আৰু ইফালে ভাত পানী খাই মেলি মই ৰেডি হৈ লৈছোঁ ইফালে স্কুল যাব লাগে গ্ৰীষ্মৰ গ্ৰীষ্মকালিৰ যি গৰমৰ বন্ধৰ মই মই নহয় আমি মানে বিনামূলীয়া কি ক'ম এতিয়া টিউচন বিনামূলীয়া টিউশ্যন আৰু তাৰ বাবে ওলাই মেলি ৰেডি হৈ লৈছোঁ এ তামোল এখন খাই লৈছিলোঁ এ তামোল দুখ দেখিছেনে এ তামোলখ কিন্তু বিৰাটেই মিঠা আমাৰ দেই এজোপা আছে খুব মিঠা তামোল আৰু ইয়াত ষ্টুডেণ্ট আহি মেলি ঘৰ পালেহি মোৰ দেৰি হোৱাৰ কাৰণে তাহাঁতক মানে মই অকণমান আগতীয়াকৈ আহিব গৈছোঁ মোৰ চাৰিটা বজাৰ পৰা টিউচন থাকে যে সেইটো কাৰণে ক্লাছ কৰিবলৈ মই অসুবিধা হয় মোৰ মানে তিনিটাৰ পৰা তাহাঁতৰ ক্লাছ আৰম্ভ হয় পাঁচটা বজালৈকে আৰু চাৰিটাৰ পৰাতো মোৰ টিউচন থাকে সেইটো কাৰণে মোক ক্লাছ কৰিব নাপাওঁ সেইটো কাৰণে আগত অকণমান আহিব দিওঁ মানে মই আৰু এইফালে দেখিছেনে ক্লাছ টেনৰ মোৰ এই সমাজ বিজ্ঞানখন গোটেই অৱস্থা বেয়া মানে পানী পৰি মেলি গোটেই ঘৰ পানী পৰাৰ কাৰণে মোৰ কিতাপখিনি একেবাৰে অৱস্থা বেয়া হৈ গৈছে ৰ'দত শুকুৱাই থৈছোঁ এতিয়া অঁ অলপমান শুকোৱা লাগে অলপমান মানে বহুতখিনি শুকোৱা লাগে আৰু এতিয়া লাহে লাহে পেজখিনি উলিয়াই দিব লগা হৈছে আৰু নহ'লে আকৌ বাইচান্স ফালি যাব ন সেইবাবে এইফালে আৰু পালোগে বুলিয়েই ধৰক ধৰক কাৰণ আমাৰ ঘৰৰ সন্মুখতে স্কুলটো আৰু এইফালে পালোহি আৰু তলা চলা খুলি মেলি সোমাই লৈছোঁ খিৰিকীখন খিৰিকীবিলাক খুলি দিব গৈছোঁ খুলিছেগৈ আৰু কথামতে কাম কৰিছেগৈ ইয়াত ক্লাছ টেনৰ বেছি নাই আৰু চাৰিজনীহে আছে দুজনী আহিলে আৰু বাকীকেইটা অহা নাই ল'ৰা এটা আছে আৰু ছোৱালী এজনীয়ে আৰু এইফালে ৰুমটো চাফা কৰিছে আমাৰ তৰালি বাইদেৱে ভণ্টীয়ে বাইদেউ বুলি ধেমালি কৰিছোঁ চাফ চিকুণতা সকলো ক্ষেত্ৰতে প্ৰয়োজনীয় কাৰণ চাফ চিকুণতা বজাই ৰাখিলেহে আমাৰ দেহ মন সকলো ভাল থাকিব আৰু পজিটিভ ভাইভচ এটা আহিব আৰু আৰু নিগেটিভিটিয়ে কেতিয়াও বাহ ল'ব নোৱাৰিব আমাৰ শৰীৰ দেহ মনত আৰু যিটো ৰুমত ক্লাছ কৰি আছে সেইটো ৰুমটো সদায় নিজৰ বুলি ভাবিব লাগিব মই এইটো ৰুম বুলিয়ে কোৱা নাই বেলেগ কিবা হ'লেও মানে নিজৰ বুলি ভাবি চাফ চিকুণতা বজাই ৰাখিব লাগিব এইটো এইটো আমাৰ ৰুম নহয় দেখোন কিয় চাফা কৰিম তেনেকুৱা মনোভাৱ থাকিব নালাগিব আমাৰ নহয়নে বাৰু ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি আজিলৈ আহিছোঁ বাই